নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বাবুছ ক্লিকছ। তো সময় আমাৰ খুবেই কম আছে, সন্মুখত তোমালোকৰ পৰীক্ষা। তো দৌৰা দৌৰিকৈ মই এই দুটা চেপ্টাৰৰ মানে কিছু প্ৰশ্ন আলোচনা কৰিম বুলি ভাবিছোঁ। যিটো এংগল, যিটো কোণ আছে, আৰু এইফালে আমাৰ যিটো ত্ৰিভুজৰ যিটো চেপ্টাৰ আছে, যিখিনি পাৰোঁ তোমালোকক মই দিয়াৰ চেষ্টা কৰিম। আহ, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। অনুৰণে বাৰৱে দিছে যে সন্মান যন্ত্ৰ হয় তলৰ কোনকেইটা জুকি লোৱা, কোনবিলাক তোমালোকে নিজে জুকি ল'বা এইটো মই শুনি দিওঁ। জাষ্ট মই এটা দেখুৱাই দিম যে সদায় কি কৰিবা, এইটো ইয়াত বিন্দু এটা দি ল'বা, ইয়াত ইয়াত বিন্দু এটা দি ল'বা, ইয়াত এইটো এইটো মই চাই দেখুৱাই আছোঁ। তো সন্মান যন্ত্ৰত কি কৰিবা, এই যিটো কেন্দ্ৰ আছে, কেন্দ্ৰ এই কেন্দ্ৰত এইটো এই আজডালত এইটো ৰাখিবা, আৰু এই আজডালৰ ওপৰত এতিয়া ৰাখিবা। তো এতিয়া এতিয়া চোৱা, এইডাল ঠিক 90 ডিগ্ৰী কৰিছে। এইটো এইটো কোণ আমাৰ কি 90 ডিগ্ৰী, অৰ্থাৎ এই কোণটো আমাৰ 90 ডিগ্ৰী। তেনেদৰে তোমালোকে বাকীকেইটা কোণ জুকি যাবা। তো দুইটি আছে যে সন্মান যন্ত্ৰ হাতলৰ দিয়া জোখমতে কোণবিলাক অংকন কৰি পৰিছে আমাৰ। মই দুটা কোণ ইয়াত অংকন কৰিছোঁ, এটা 45 ডিগ্ৰী আৰু এটা 120 ডিগ্ৰী। তো কোণ অংকন কৰিব লাগিলে কি কৰিব লাগিব, প্ৰথমতে তোমালোকে এনেকৈ এডাল এডাল মানে ৰেখা আঁকিব লাগিব। মই এডাল ৰেখা এনেকৈ আঁকিছোঁ, আৰু এই ৰেখাডাল এই সন্মান যন্ত্ৰ ধৰা মই এতিয়া 45 ডিগ্ৰী কোণটা আঁকিব লাগিলে কি কৰিব লাগিব, এই ৰেখাডাল আমি কি কৰিম। এতিয়া ইয়াত আমি এই যিটো কেন্দ্ৰ আছে, ইয়াত এই কেন্দ্ৰ, ইয়াত কেন্দ্ৰটো আমি ইয়াত বহাই ল'ম, এনেকৈ ইয়াত বহাই ল'লে এই কেন্দ্ৰটো ইয়াত আমি এনেকৈ বহাই ল'লোঁ, আৰু এই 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 যিডাল আঁচ আছে তলত এই আঁচৰ লগত এইডাল মিলাই ল'ম, এনেকৈ মিলাই ল'লোঁ। তো এতিয়া চোৱা 45 ডিগ্ৰী ক'ত আছে, এইটো আমাৰ 40 হয়, 40 দেখা পাইছানে, এইটো 40, এইটো যদি 40 হয় এইটো 45, ইয়াত মানে ইয়াত হ'ব আমাৰ 45, দেখা পাইছানে, ইয়াত আমি 45 ইয়াত দুটা বহাই দিম, দুটা বহাই দিম, সেইটো কথা বহাই দিম, ইয়াত এইডাল আমি আস্থানি দিব, এইডাল এনেকৈ আস্থানি দিব, এইডাল মই আস্থান দিব, এনেকৈ এইডাল আস্থান দিব, এইটো এইটো কিমান কোণ হ'ল আমাৰ, এইটো হ'ল 45 ডিগ্ৰী কোণ। তো এনেদৰে তোমালোকে আঁকিবা, মই খুব দূৰাজনকৈ ভিডিঅ'টো দিম, সময় খুব কম। তো তোমালোকে অলপ মন দি চাই বুজাৰ চেষ্টা কৰিবা। তো এনেদৰে সন্মান যন্ত্ৰৰ সহায়ত আমি কোণ আঁকিব পাৰোঁ। তো ঠিক সেনেদৰে আমি এইটো এইটো 120 ডিগ্ৰী কোণটো আঁকিছিলোঁ। তো এ বি আগতো নিচিনা এ বি এ বি আমি ৰেখা এডাল লৈছিলোঁ। তো এ বি ৰেখাৰ পৰা এইটো কি, ইয়াত আমি বহাই দিছোঁ, ইয়াত ইয়াত বহাই দিছোঁ আমি বিন্দুত বহাই দি ইয়াত চোৱা আমাৰ ওপৰত দিয়াৰ লগে লগে এইটো 120 ডিগ্ৰী দেখা পাইছানে, 120 ডিগ্ৰী দেখা পাইছে, এইটো সমানে আছে, এইটো 120 ডিগ্ৰী, 120 ডিগ্ৰী হয় নাই এইটো। তো এনেদৰে তোমালোকে সন্মান যন্ত্ৰ সহায়ত আঁকিব পাৰিব। তো চাৰিত দিয়া আছে যে এটা ত্ৰিভুজৰ তিনিওটা কোণ জুকিবলৈ জুকি লৈ কোণকেইটাৰ সমষ্টি কিমান হ'ব লিখা। এটা ত্ৰিভুজ আঁকি লৈছোঁ আমি, এই ত্ৰিভুজটোত আঁকি লৈছোঁ, এ বি চি এটা ত্ৰিভুজ এনেকৈ আঁকি লৈছোঁ, ইয়াৰ কোণকেইটা আমি জুকি দিছোঁ, জুকি লওঁতে এইটো 63 ডিগ্ৰী, এইটো 59, এইটো 58, এ কোণ বি কোণ প্লাছ চি কোণ এইকেইটা যোগফল কৰি লৈ কিমান পাইছোঁ আমি 180 ডিগ্ৰী। তাৰমানে আমি গম পালোঁ কি, যে ত্ৰিভুজ এটাৰ তিনিওটা কোণৰ সমষ্টি কিমান হয় 180 ডিগ্ৰী, এইটো মন ৰাখিব। 5 নম্বৰতে আছে, এটা চতুৰ্ভুজ আঁকি লৈ কোণ চাৰিটা জুতি লোৱা, কোণ চাৰিটাৰ সমষ্টি কিমান পালা লিখা। তো চতুৰ্ভুজ এটা আঁকি ল'বা এনেকৈ, তো চতুৰ্ভুজ এটা এনেকৈ আঁকি লৈ ইয়াত এই কোণকেইটা জুকি চাবা, সন্মান যন্ত্ৰ হয় জুকি যাই পাবা 360 ডিগ্ৰী পাবা, কোণকেইটা জুকি যাবে। তাৰমানে আমি গম পালোঁ যে চতুৰ্ভুজটো চাৰিওটা কোণৰ যোগফলৰ সমষ্টি হয় 360 ডিগ্ৰী, এইবিলাক মনত ৰাখিবা। তো 6 নম্বৰটোতে আছে যে 7 চেণ্টিমিটাৰ ৰেখাৰ এই এডাল ৰেখাখন আঁকি পান্তঃবিন্দুটো তাত সন্মান যন্ত্ৰ হয় 35 ডিগ্ৰী আৰু 125 ডিগ্ৰী কোণটো অংকন কৰিব। তো আমি এ বি এডাল ৰেখা অংকন কৰিছোঁ, ইয়াত এ বি 7 চেণ্টিমিটাৰ দৈৰ্ঘ্য। তো পান্তঃবিন্দুটো তাত আমি প্ৰথম এই বিন্দুত আমি কি কৰিছোঁ, ইয়াত মানে সন্মান যন্ত্ৰ এনেকৈ বহাই দিছোঁ, তাৰপিছত সন্মান যন্ত্ৰ বহাই লৈ এই 35 ডিগ্ৰী কোণ কৰি দিছোঁ, এইটো 35 ডিগ্ৰী কোণ দেখা পাইছেনে, এইটো 35 ডিগ্ৰী কোণ, এইটো
kami 35 derajat itu kena dulu. Oh iya, ulotai jangan, ejal, ejal ulotai jangan kayak apa hari pak? Apa posisi diri pun? Eh itu apa posisi diri pun? Apa 20, apa 10, apa 20, apa posisi diri pun? Kena dengar teman laki. Adalah reka aki tad dua tapan dua minit dua tapun angkon kiri bawah riba. Kau semua utar di perisai. Eta kono kita bawa utar. Eta kono tamar haran te kita bawa utar kibo. Kono ta bole gile. Ideal ideal bawa, aru ideal ideal bawa. Tamar eta kono tamar kita bawa utar kibo, dua bawa utar kibo. Ek degree job kiman? Ek degree job mana asal te kihoy? Ini job tu buzai. Ek degree job mana hall? Eko asih bagor, evag. Konman jantro degree jog kiman ta konman jantro degree jog ase 180 ta konman jantro homajor bindu tu ki bole konman jantro amaje to homajor bindu ase orthat eitu bindu amar ki bole koy kendra bole koy ei bindu bindu tu amar kendra bole koy bujhena eitu kendra to video tu moi khub dhore ke disu amarako moi beshi bohit taki bujhai dibo noarilo bohit taki bujhai dibo parile bhal ase মই এনেকৈ দিছো তোমালোকৰ মানে আসলতে খুব দৰকাৰী হৈ পৰিছে গতিকে মোৰ সময় খুব কম তথাপি মই কিতাপতে তোমালোক যিমান পাৰো বুজাই দিয়াৰ চেষ্টা কৰিম 12 বিটো কি দিছে যে তলত চিত্ৰৰ পৰা অন্তমানৰ বৈকন বাছি লৈ পৰিছে তো বৈকন কোনটো এটা চিত্ৰ থাকিলে সাবা এটা চিত্ৰ থাকিলে তাৰ বাহিৰৰ যিটো কোন থাকে সেইটো মানে চিত্ৰৰ মানে বাহিৰৰ কোনটো কি কোৱা হয় বৈকন তো ইয়াত কি দিয়া আছে 6 নম্বৰ কোন দিটো আছে এটো কোন এটো কোন আমাৰ বৈকন ini nomor kontu amar ki hobo etu bohi baki 2 4 5 1 ba 1 2 4 5 eketa ki ise amar kontu buji balane bohi kono onto kono kontu eto chitra bahiro thekibo je bahiro thaka kontu bohi kon eto kon bohi kon eto kon bohi kon ar baki keta kontu to ya to 1 2 3 4 5 eketa ki hobo tomar hobo bohi kon onto kon hobo ar 8 8 6 6 7 8 এই তিনটা কি হবো বৈকন এটি কি হবো 1 2 3 এইকেইটা কি হবো এইকেইটা হবো অন্তকন আর এই যে 4 নম্বর কোন আছে এটো হবো আমার বৈকন তো এখানে মনত রাখিবা এটা হত্যাপন করে দেখো পারিছে যে ত্রিভুজের অন্তকন তিনটার মাপন সমষ্টি 180 ডিগ্রি তো মই হত্যাপন করে তোমার দেখাই নিদিব ইয়াত আকর চিত্রত কি দি আছে এটু এটু সোয়া আকর চিত্রত এক নম্বর কোণ সমান কি দি আছে 50 ডিগ্রি তাহলে দুইর মান কিমান হইছে এটু এটা কথা লক্ষ্য করিবা এই এই জিডাল এডাল এডাল রেখা আর ইয়া এই রেখা দল এই বিন্দু কাটাইছে তো এডাল এডাল সরল রেখা হল আসলে এই সরল রেখায় যেটো কোণ উৎপন্ন করিব এটু 180 ডিগ্রি কোণ হয় মনত রাখিবা তাই এটু 180 ডিগ্রি কোণ হয় গতিকে যদি এক নম্বর কোণটো যদি তোমার 50 ডিগ্রি হয় তেতিয়াহলে 180 এর পৰা 50 বিট করিলে কিমান হবে 130 ডিগ্রি এদিকে দুই নম্বর কোণটো হবে আমার 130 ডিগ্রি এটা মনত রাখিবা এটা সাধারণত কেন হানকে তোমার এক নম্বর কোণটো এটো সরল রেখা হয় যে এক কোণ যোগ দুই কোণ সমান আসলে 180 ডিগ্রি এটি এক নম্বর কোণটো আমার কি দিয়া আছে এটা এক নম্বর কোণটো দিয়া আছে 50 ডিগ্রি তো এক নম্বর কোণটো যদি 50 ডিগ্রি তো দুই নম্বর কোণটো কি মানবো সবা এক নম্বর কোণটো দুই নম্বর কোণটো ইয়াত রাখা 180 ডিগ্রি বিয়োগ 50 ডিগ্রি তো কি মান হয় 130 ডিগ্রি তো এনেদরে তোমাৰ কইলে হ'ব পাৰে তো ইয়াত সমকোণ সমকোণ স্থূলকোণ হৰকোণ দিয়া আছে আসলে কি হয় সমকোণ কোনটো কয় জি জিবিলাক কোণৰ মাপ 90 ডিগ্ৰী হয় তাক সমকোণ বুলি কোৱা হয় তাৰ মানে এটো এটা কি এই ৰেখাটোৰ ওপৰত এটা লম্ব হৈছে গতিকে এটো কোণৰ মাপ 90 ডিগ্ৰী মানে এটো এটা সমকোণ আৰু সমকোণ কোনটো জি কোণৰ মাপ 90 ডিগ্ৰী কৈ ডাঙৰ হয় কিন্তু 90 ডিগ্ৰী কৈ সৰু হয় তাক সমকোণ বুলি কোৱা হয় এটো কোণৰ মাপ আপোনাৰ কিমান আছে 30 ডিগ্ৰী গতিকে এটো কোণত কৈ ডাঙৰ হ'লে 90 কৈ সৰু গতিকে এটো কোণ আমাৰ সমকোণ আৰু স্থূলকোণ কি হয় 90 ডিগ্ৰী কৈ ডাঙৰ হ'ব যিকোণৰ মাপ 90 ডিগ্ৰী কৈ ডাঙৰ কিন্তু 180 ডিগ্ৰী কৈ সৰু তাক কি কয় স্থূলকোণ বুলি কয় গতিকে এইটো কোণৰ মাপ মানে আছে 180 ডিগ্ৰী গতিকে এইটো আমাৰ কি হ'ব
স্থূলকণ, তাৰমানে স্থূলকণটো হৈছে 90 ডিগ্ৰীতকৈ ডাঙৰ কিন্তু 180তকৈ সৰু, সূক্ষ্মকণটো হৈছে 0 ডিগ্ৰীৰ পৰা 90 ডিগ্ৰীৰ ভিতৰত আৰু সমকণটো হৈছে 90 ডিগ্ৰী। এইখিনি মনত ৰাখিবা। আৰু সৰলকণ বুলি এটা আছে যে যিকোনো মাপ 180 ডিগ্ৰী সমান তাক সৰলকণ বুলি কয়। এইডাল এডাল সৰল ৰেখা ইয়াত যিটো কোণ উৎপন্ন হ'ব, ইয়াত কাটি দিলে বা যিটো কোণ উৎপন্ন হ'ব এইটো হৈছে আমাৰ সৰলকণ এটা। তো 12 চিৰিকি দিয়া আছে এক সমকোণৰ যোগ সমান কিমান, এক সমকোণৰ যোগ সমান 90 ডিগ্ৰী। 20 ডিগ্ৰী জোখৰ কোণটো কি হ'ব, সূক্ষ্মকোণ হ'ব, কাৰণ 20 ডিগ্ৰীটো 0 ডিগ্ৰীতকৈ ডাঙৰ কিন্তু 90 ডিগ্ৰীতকৈ সৰু, গতিকে সেইকাৰণে সূক্ষ্মকোণ। 110 ডিগ্ৰী জোখৰ কোণটো কি হ'ব, 90 ডিগ্ৰীতকৈ ডাঙৰ, গতিকে এইটো স্থূলকোণ হ'ব। এটা সৰলকোণ ডেৰ সমকোণৰ সমান, দুই সমকোণৰ সমান এটা সৰলকোণ, কাৰণ এটা সৰলকোণত 180 ডিগ্ৰী থাকে। 180 ডিগ্ৰী থাকিলে কিমান হ'ব, আমাৰ দুটা সমকোণৰ সমান হয়, এটা সমকোণ যিহেতু 90 ডিগ্ৰী থাকে গতিকে দুটা সমকোণ মিলি 180 ডিগ্ৰী হয়। সূক্ষ্মকোণ ডেচতকৈ সৰু, সূক্ষ্মকোণ কি হয় সমকোণতকৈ আমাৰ সৰু হয়। খালি এতিয়া এটা এনেকৈ কৰিব, মই এইটো দেখি দিছোঁ এনেকৈ ইয়াত ৰাখি দিয়া আছে, এনেকৈ চাই তোমালোকে খালি এতিয়াখিনি দেখি যাব পাৰোঁ। তলৰ চিত্ৰৰ পৰা সমকোণ, সূক্ষ্মকোণ, স্থূলকোণ আৰু সৰলকোণ বাছি লোৱা। এইটো চিত্ৰত মই ইয়াত জুকি লৈছিলোঁ, এইটো 90 কোণ, এইটো 90 ডিগ্ৰী, এইটো 65, এইটো 115 ডিগ্ৰী। গতিকে ইয়াত সমকোণ, সূক্ষ্মকোণ, স্থূলকোণ কোনটো কোনটো হ'ব তোমালোকে নিজে বাছি ল'ব পাৰিবা। এইটোতো সমকোণে, এইটো কি হ'ব স্থূলকোণ আৰু এইটো কি হ'ব সূক্ষ্মকোণ। তো তেনেদৰে এ বি চিটো এইটো তোমালোকে নিজে কৈ যাব। তলৰ কেইটামান কোণো যোগ দিয়া আছে, ইয়াৰ সূক্ষ্মকোণ, স্থূলকোণ, সমকোণ আৰু সৰলকোণ বাছি ল'ব লাগে। তো ইয়াত কি হ'ব, তোমালোকৰ সমকোণ, সূক্ষ্মকোণ, স্থূলকোণ তুমি বাছি ল'ব লাগিলে কি কৰিব লাগিব, সূত্ৰৰ কথা চাই তোমালোকে এইকেইটা বাছিব পাৰিবা। এইটো এইটো হ'ল কি স্থূলকোণ, এইটো সূক্ষ্মকোণ, এইটো সৰলকোণ, এইটো সমকোণ, এইটো সূক্ষ্মকোণ আৰু এইটো কি হ'ব স্থূলকোণ। তো সূত্ৰ লিখি চিত্ৰ অঁকা। তো সূত্ৰ কথাটো কিতাপত দিয়াই আছে, সেইমতে তোমালোকে কিতাপৰ পৰা চাই সূত্ৰ কথা মুখস্থ কৰিবা আৰু চিত্ৰবিলাক চাই ল'বা, এনেকৈ আঁকিব পাৰিবা। তো এতিয়া আহিলোঁ আমাৰ কি পূৰকণ, সম্পূৰকণ, বিপ্ৰতিকণ, সন্নিহিত। তো পূৰকণ কোনটো কয়, এতিয়া ইয়াত আছে পূৰকণ চাবা, যদি দুটা কোণৰ যোগফল 90 ডিগ্ৰী হয় তেন্তে সিহঁতক পূৰকণ বুলি কোৱা হয়। এতিয়া দুটা কোণৰ যোগফল 90 ডিগ্ৰী মানে কেনেহেন, ইয়াত চাবা এক আৰু তিনি বিপ্ৰ, এক মিনিট, এক আৰু দুই কোণ দুটা যোগফল 90 ডিগ্ৰী। ইয়াত এক আৰু দুই মানে এইটো লম্ব হৈছে বিচি ৰেখাৰ ওপৰত, এইটো কোণ লম্ব হৈছে, গতিকে এইখনটো এইখনটোৱে ভাগ কৰি দিছে ইয়াত, গতিকে এক আৰু দুই কোণ দুটাৰ মানে যোগফল কিমান হয় 90 ডিগ্ৰী, গতিকে এইটো এটা কি পূৰকণ। আৰু সম্পূৰক কোণটো যদি দুটা কোণৰ যোগফল 180 ডিগ্ৰী হয় তেন্তে সিহঁতক সম্পূৰক। তো ইয়াত এক আৰু দুই নম্বৰ কোণ এইডাল সৰলকণ, যিহেতু এইটো সৰলকণ, গতিকে ই 180 ডিগ্ৰী, এক আৰু দুই কোণৰ যোগফল কিমান হয় 180 ডিগ্ৰী, গতিকে এইটো এটা কি হ'ল আমাৰ সম্পূৰক কোণ। আৰু বিপ্ৰতি কোণ কোণ যদি এডাল সৰল, দুডাল সৰল ৰেখাই যদি এটা বিন্দু কটাকটি কৰে, দুডাল সৰল ৰেখা এইডাল এডাল সৰল ৰেখা এইডাল এডাল সৰল ৰেখা ই অ বিন্দুত কটাকটি কৰিছে এটা, তেতিয়াহ'লে কি হয় বিপৰীতমুখত সৃষ্টি হোৱা কোণবিলাকক আমি কি বিপৰীত কোণ বুলি কওঁ। তো এই কটাকটি কৰা বিপৰীতমুখত কোণ কি, দুই কোণ আৰু চাৰিকোণ এইটো বিপৰীতিক কোণ, এক আৰু তিনিকোণ বিপৰীতিক কোণ, তাৰমানে এইকেইটা বিপৰীতিক, এইটো বিপৰীতিক এইটো। সন্নিহিত কোণ কি, এটা বিন্দুত লগ লাগি থকা কোণত সন্নিহিত সন্নিহিত কোণ বুলি কয়। তো এই কোণটো আমাৰ এটা বিন্দুত লগ লাগি আছে, এক আৰু দুই কোণ দুটা বি বিন্দুত লগ লাগি আছে, আছেনে, এক আৰু দুই কোণটো বি বিন্দুত লগ লাগি আছে, গতিকে এই এটা কোণত লগ লাগি থকা কোণবিলাকক আমাক কি কয় সন্নিহিত কোণ লাগে, গতিকে এক আৰু দুই সন্নিহিত কোণ, বুজি পাইছানে। অনুলেখ কি দিছে চাওঁ আমি, তলৰ চিত্ৰত কোণবোৰ জুকি লোৱা। তো ইয়াত আমাৰ এইটো চিত্ৰ এটা দিয়া আছে, এ চি বি এ বি ডি চি এ চি ডি। তো ইয়াত কি দিয়া আছে, এক নম্বৰ, দুই নম্বৰ, তিনি নম্বৰ, চাৰি নম্বৰ কোণ আমাক জুকি কৰিছে, মই জুকি লৈছিলোঁ। ইয়াত কি হয় এক নম্বৰ কোণটো 75 ডিগ্ৰী, দুই নম্বৰ কোণটো 105 ডিগ্ৰী, তিনি নম্বৰ কোণটো 75 ডিগ্ৰী, চাৰি নম্বৰ কোণটো 105 ডিগ্ৰী। কিয় হয়, চ' আইডাল এই দুডাল সৰল দেখা ধৰা, চাপ'জ ই এইটো মিনিট কটাকটি কৰিছে। তো ইয়াৰ বিপৰীত কোণবিলাক, এই বিপৰীত কোণবিলাক কি হ'ব, যদি দুই কোণটো তোমাৰ 105 ডিগ্ৰী হয় তেতিয়াহ'লে চাৰি নম্বৰ কোণটো 105 ডিগ্ৰী হ'ব, এক কোণটো যদি তোমাৰ 75 ডিগ্ৰী হয় তেতিয়াহ'লে দুই নম্বৰ, তিনি নম্বৰ কোণটো কি হ'ব, বিপৰীত কোণবিলাক সদায় সমান হ'ব, মনত ৰাখিবা। এক আৰু দুইৰ যোগফল কিমান 180 ডিগ্ৰী, দুই আৰু তিনিৰ যোগফল কিমান হৈছে 180 ডিগ্ৰী, তিনি আৰু চাৰিৰ যোগফল 180 ডিগ্ৰী, চাৰি আৰু একৰ যোগফল 180 ডিগ্ৰী, বুজি পাইছানে। এক
আৰু দুইকণৰ মাজত কি সম্পৰ্ক আছে, ইহঁতক কি কণ বোলে, এক আৰু দুইকণ, এক আৰু দুইকণটো কি হয় সন্নিহিত কণী দুটা, কাৰণ এটা মিনিট এইটো মিলিত হৈছে এইকণটো, গতিকে এই দুটা সন্নিহিত একেবাৰে থকা কণ, ইহঁতক কি কণ বোলে সন্নিহিত কণ বোলে, আৰু এইটো এটা সৰল কণো হয় এনেকে। তিনি আৰু তিনিকণ আৰু এককণক কি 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 কণ বোলে, তিনি আৰু এককণক বিপৰীতিক কণ বলবো, কাৰণ এই বিপৰীত ফালৰ পৰা আছে দুফালে, এই সৰলৰেখা কটা কাটি কৰা মানে কোনো বিপৰীত ফালে আছে দুটা কণ, গতিকে এইটো কি বুলি কওঁ, বিপৰীতিক কণ বুলি কোৱা। তলৰ চিত্ৰৰ পৰা পূৰক আৰু সম্পূৰক কণ বাছি লোৱা, ইয়াত পূৰক আৰু সম্পূৰক কণ আমি বাছি লৈ লাগে। ইয়াত চোৱা এইডাল এডাল লম্ব হৈ আছে বিধি ৰেখাৰ ওপৰত, গতিকে এই দুই আৰু এক আৰু দুই এই কণটো আমাৰ কি হ'ব, পূৰক কণ, কাৰণ ইয়াৰ যোগফল আমাৰ কিমান 90 ডিগ্ৰী, এই দুটা কোনো যোগফল আমাৰ 90 ডিগ্ৰী। তো এইডাল যদি ইয়াৰ এইবাৰ ওপৰত লম্ব বুলি হ'ব, তেতিয়াহ'লে 5 আৰু 6 আমাৰ কি হ'ব, পূৰক কণ, আৰু এইটো কি হ'ব আমাৰ, এইটো হ'ব আমাৰ সম্পূৰক কণ, 3 আৰু 4 আমাৰ সম্পূৰক কণ, আৰু যদি আমি এনেকৈ চাওঁ 5 আৰু 6 এইটো এটা সম্পূৰক কণ, এনেকৈ সৰল ৰেখা যদি বুলি ভাবোঁ তেতিয়াহ'লে এইটো এটা সম্পূৰক কণ। তো এনেদৰে তোমালোকে পূৰক কণ আৰু সম্পূৰক কণ উলিয়াই ল'ব পাৰিবা, এইটো এইটো তোমাৰ কি কণ লম্ব হৈছে কাৰণে 90 ডিগ্ৰী ইয়াৰ যোগফল, গতিকে এইটো কি হ'ব পূৰক কণ, 5 আৰু 6 সম্পূৰক কণ, 3 আৰু 4 সম্পূৰক কণ, বুজি পাইছানে। পত্ৰ লিখি চিত্ৰ অঁকা, তো বিপৰীতিক কণ কোনটো, মইতো এটা কৈছোঁৱেই যে দুডাল সৰল ৰেখাই কটা কাটি কৰা বিন্দুটো বিপৰীতমুখী থকা কণবিলাকক বিপৰীতিক কণ বোলে, পূৰক কণ কোনটো যে দুটা কোণৰ সমষ্টি যদি 90 ডিগ্ৰী হয় তেতিয়াহ'লে সেইটোক পূৰক কণ বোলে, আৰু সম্পূৰক কণ কোনটো যে যোগফলৰ সমষ্টি যদি 180 ডিগ্ৰী হয় তেতিয়াহ'লে সেইটোক কি কয়, সম্পূৰক কণ বুলি কোৱা হয়। তো এনেদৰে তোমালোকে বিপৰীতিক কণ, পূৰক কণ আৰু সম্পূৰক কণৰ চিত্ৰ ইয়াত দিয়া আছে, সেইমতে তোমালোকে সূত্ৰ কথা মুখস্থ কৰিবা আৰু চিত্ৰবিলাক চাবা। তো ছাত্ৰ ছাত্ৰীসকল, বহুত দৌৰাদৌৰিকৈ মই ভিডিঅ'টো আজি কৰিছোঁ, এই ৰাতি কৰি আছোঁ মই ভিডিঅ'টো, পাৰিলে কাইলৈ তোমালোকক মই ভিডিঅ'টো দিয়াৰ চেষ্টা কৰিম। খুব দৌৰাদৌৰি হৈছে, মই কথাখিনি যদি বহীত বুজাই দিব পাৰিলে মানে খুব ভাল হ'লা হয়, সময়ো নাই সেই তেনেকৈ বহীত বুজাই দিয়াৰ কাৰণে সময়ো মোৰ খুব কম, আৰু তোমালোকৰো মানে সময় তোমালোকৰ হাততো খুবেই কম আছে, গতিকে তথাপি মই কিতাপত ধুনীয়াকৈ বুজাই দিয়াৰ চেষ্টা কৰিছোঁ, তোমালোকে ভালদৰে কথাখিনি শুনি বুজি লোৱাৰ চেষ্টা কৰিবা। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা, আৰু যদি ভাল সঁচাকৈ ভাল লাগিছে তেতিয়াহ'লে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। তো আজিলৈ আহিলোঁ, বাই বাই, থেংক ইউ।